নমস্কার আপুনি চাই আছে জুপুরৰ সংবাদ প্ৰসংগ বতদ্ৰবা থানাকান্ত এসপি লীনা দলে সহ 17 জন আৰক্ষী বিষয়াক তলব কৰা হৈছে এজনীয়া তদন্ত কমিটিৰ ওচৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে ৰাজ্য চৰকাৰৰ গৃহ ৰাজনৈতিক বিভাগৰ এই নিৰ্দেশনা অতিৰিক্ত মুখ্য সচিব অবিনাশ দাস যোশীৰ সন্মুখত হাজিৰ হ'ব লাগিব বৃহস্পতিবাৰে অতিৰিক্ত মুখ্য সচিবৰ ওচৰত হ'ব লাগিব হাজিৰ আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা নিৰূপম হাজৰিকা ডিএসপি প্ৰদীপ প্ৰতিম কুংবাং দীপ্তি মালিক দুৰ্লভ চন্দ্ৰ দাস কলিয়াবৰৰ তদানীন্তন এছ ডি পি অ মৃন্ময় দাস সহ 17 জন আৰক্ষী বিষয়া হ'ব লাগিব হাজিৰ 2022 চনৰ 21 মেৰ এইটো ঘটনা আছিল বতদ্ৰবা আৰক্ষীৰ জিম্মাত ৰহস্যজনকভাৱে মৃত্যু হৈছিল বতদ্ৰবা হালনাবৰীৰ ছফিকুল ইছলাম নামৰ এজন লোকৰ আৰু ইয়াৰ পিছত একাংশ দুষ্কৃতিকাৰীয়ে জ্বলাই দিছিল বতদ্ৰবা থানা বতদ্ৰবা থানা জ্বলোৱা কাণ্ডৰ পিছতে নগাঁও আৰক্ষীয়ে ভাঙি পেলাইছিল হালনাবৰীত থকা ছফিকুলৰ ঘৰটো আৰু দুই পক্ষৰ এই সংঘাত বহুদিনলৈকে উমি উমি জ্বলি আছিল আৰক্ষীয়ে তদন্ত ঘোষণা কৰিছিল সম্প্ৰতি বতদ্ৰবা থানাকাণ্ডৰ শেহতীয়া আপডেটছ এছপি লীনা দলে সহ 17 জন আৰক্ষী বিষয়াক তলব কৰা হৈছে আৰু এজনীয়া তদন্ত কমিটিৰ ওচৰত তেওঁলোক হাজিৰ হ'ব লাগিব ৰাজ্য চৰকাৰৰ গৃহ ৰাজনৈতিক বিভাগে নিৰ্দেশনা দিছে অতিৰিক্ত মুখ্য সচিব অবিনাশ দাস যোশীৰ সন্মুখত হাজিৰ হ'ব লাগিব 17 গৰাকী আৰক্ষীয়ে এছপি লীনা দলেও থাকিব তদানীন্তন এছ পি আছিল লীনা দলে সেই মুহূৰ্তত বৃহস্পতিবাৰে অতিৰিক্ত মুখ্য সচিবৰ ওচৰত তেওঁলোক হাজিৰ হ'ব লাগিব তেওঁৰ লগত থাকিব আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা নিৰূপম হাজৰিকা ডি এছ পি ত্ৰিদীপ প্ৰতিম কুম্বাং দীপ্তি মালী দুৰ্লভ চন্দ্ৰ দাস আৰু কলিয়াবৰৰ তদানীন্তন এছ ডি পি অ মৃন্ময় দাস আন এক ব্ৰেকিং নিউজ ধেমাজি অসামৰিক চিকিৎসালয়ত উত্তেজনাই বিৰাজ কৰিছে এগৰাকী প্ৰসূতিৰ মৃত্যুৰ পিছত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পুৱা এটা বেজি দিয়াৰ পিছত মৃত্যুমুখত পৰাৰ অভিযোগ পৰিয়ালৰ নিহত প্ৰসূতিগৰাকীৰ নাম লক্ষ্মী মাই পেগু চিচিবৰ গাঁও ৰাজচক্ৰৰ ভাঙি দিয়া গাঁৱত ঘৰ লক্ষ্মী মাই পেগুৰ আমি আপোনাক দৃশ্য দেখুৱাম উত্তেজনাই বিৰাজ কৰিছে এই ঘটনা কেৱল এয়াই নহয় ইয়াৰ পূৰ্বেও আৰক্ষীয়ে আহি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব লগাৰ পৰিস্থিতিৰ সৃষ্টি হৈ গৈছে সমান্তৰালকৈ চিকিৎসকৰ গাফিলতিৰ বাবে প্ৰাণ হেৰুৱাব লগা হৈছে বহু নৱজাতক বহু ৰোগীয়ে এইবাৰ ব্যতিক্ৰম হোৱা নাই ধেমাজি অসামৰিক চিকিৎসালয়ত সেয়েহে উত্তেজনাই বিৰাজ কৰিছে যে দৃশ্য আপোনাক এক্সক্লুচিভলি দেখুৱাইছোঁ এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে আৰু তাৰ পাছত উত্তেজনাই বিৰাজ কৰিছে ৰাতিপুৱাৰ ভাগত এটি বেজি দিছিল আৰু বেজিটো দিয়াৰ পিছতে মৃত্যুমুখত পৰা বুলি অভিযোগ উঠাইছে পৰিয়ালে প্ৰসূতিগৰাকী লক্ষ্মী মাই পেটুক চিচিবৰ গাঁৱৰ ৰাজচক্ৰৰ ভাঙি দিয়া গাঁৱত ঘৰ লক্ষ্মী মাই পেগুৰ আৰক্ষী উপস্থিত হৈ পৰিৱেশ নিয়ন্ত্ৰণ কৰিছে কংগ্ৰেছত যোগদান কৰিলে আছুৰ প্ৰাক্তন সভাপতি প্ৰবীণ বড়ো আৰু প্ৰাক্তন মন্ত্ৰী প্ৰণয় ৰাভাৰ ৰাজীৱ ভৱনত আয়োজিত এক অনুষ্ঠানত কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ লগতে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলৰ উপস্থিতিত কংগ্ৰেছত যোগ দিলে প্ৰবীণ বড়ো আৰু প্ৰণয় ৰাভাৰ বহু জল্পনা কল্পনাৰ অন্ত 11 তাৰিখে যিহেতু দিয়া হৈছিল তেওঁলোকৰ সময় 11 তাৰিখৰ ভিতৰত অকল্পনীয় ব্যক্তিয়ে কংগ্ৰেছত যোগদান কৰিব সেয়া বিজেপিৰ সাংসদো তাৰ ভিতৰত থাকিব প্ৰাক্তন সাংসদ থাকিব আৰু সেয়েহে আজি 11 তাৰিখে দেখা গৈছে কংগ্ৰেছত যোগদান কাৰ্যসূচী অব্যাহত আছে প্ৰাক্তন সভাপতি প্ৰবীণ বড়ো যিগৰাকী এটা বছৰ কোনো দলৰ সৈতে তেওঁ জড়িত হৈ থকা নাছিল কিন্তু তেওঁ প্ৰাক্তন সভাপতি প্ৰবীণ বড়ো লগতে প্ৰাক্তন মন্ত্ৰী প্ৰণয় ৰাভা দুয়োগৰাকীয়ে কংগ্ৰেছত যোগদান দিছে আৰু যোগদান কাৰ্যসূচীত জিতেন্দ্ৰ সিং কংগ্ৰেছৰ তত্বাৱধায়ক তেখেত উপস্থিত আছিল এ পি চি চিৰ সভাপতি ভূপেন বৰা আছিল সমান্তৰালকৈ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলক থকা পৰিলক্ষিত হৈছে সাংসদ গৌৰৱ গগৈ আছে দেৱব্ৰত শইকীয়াক পৰিলক্ষিত হৈছে ৰকিবুল হুছেইন তেওঁলোকো দায়িত্বত উপৱিষ্ট হোৱা পৰিলক্ষিত হৈছে ৰাজীৱ ভৱনত এয়া যোগদান কাৰ্যসূচী আৰম্ভণি কালি কাৰ্বি আংলঙত তুলিৰাম ৰহান ডাঙৰীয়াৰ সমষ্টিৰ প্ৰায় 700 বিজেপি কৰ্মীয়ে কংগ্ৰেছ দলত যোগদান কৰিছে আজি দুদিনমানৰ আগতে লখিমপুৰত বিজেপিৰ জিলা সভাপতিকে প্ৰমুখ্য কৰি বহু নেতাই যোগদান কৰিছে আজি আপোনালোকে দেখিছে যে এ জি পি বি পি এফ ইউ পি পি এল গণশক্তি এই 4টা দলৰ কেইবাজনো নেতাই আজি যোগদান কৰিছে আমি যোগদানৰ ক্ষেত্ৰত কিছু আমাৰ দলৰ ভিতৰত আলোচনা বাকী আছে আৰু বহু নেতা খুব সোনকালে যোগাযোগ চলি আছে চাওক যেতিয়া ঢল ভাঙি পেলাই নদী নামি আহে যেতিয়া ঢল ভাঙি ভিল ডল ভাঙি যেতিয়া
এনে ফুটুকারে উফন্দি পেলে যেটা নদী নামি আহে তাক কি বুলি কয় সেয়া মই ব্যাখ্যা নকৰো। আজি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াই ঘোষণা কৰিলে, মইতো আগৰ পৰাই কৈ আছিলো, আজি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াই ঘোষণা কৰিলে যে কংগ্ৰেছ চৰকাৰ আহিলে প্ৰথম কেবিনেটত এছ আই টি গঠন কৰা হ'ব। ইয়াৰ অৰ্থ কি যে আমি দুৰ্নীতিৰ বিৰুদ্ধে যুঁজিম, লোনখনৰ পইচা আমি ৰাজভৱনলৈ ঘূৰাই আনিম, ৰাইজে যিটো বিচাৰিছে সেইটো আমি কৰি দেখুৱাম। ব্রেকিং নিউজ, যোরহাটর লিচুবাড়ীত গুলিচালনার ঘটনা। এখন বাগিচার মাজত সংঘটিত হয়েছে গুলিচালনা, ঘটনাত গুরুতরভাবে আহত হয়েছে এগারী। এ এস জিরো থ্রি এ এইচ নাইন থ্রি টু টু নম্বরের এখন গাড়িতে আহিছিল যুবক। আঘাতপ্রাপ্ত যুবকগুলোক জে এম সি এইচত ভর্তি করা হয়েছে। যোরহাটর লিচুবাড়ীত গুলিচালনার ঘটনা সংঘটিত হয়েছে, এখন বাগিচার মাজত গুলিচালনা হয়েছে, গুরুতরভাবে এগারী যুবক আহত হয়েছে। এ এস জিরো থ্রি এ এইচ নাইন থ্রি টু টু নম্বরের এখন গাড়িতে আহিছিল যুবকগুলোক। আমি দেখুৱাইছো মারুতির এখন বাহন, রঙা গাড়ি এখন আহিছিল। আঘাতপ্রাপ্ত যুবকগুলোক জে এম সি এইচত ভর্তি করা হয়েছে। কিন্তু রহস্যর বিষয় কিহর ভাবে গুলিচালনার ঘটনা সংঘটিত হল, বাগানের মাজত কিয় গুলিয়াগুলি হয়েছে, ঘটনাত এগারী যুবক আহত হয়েছে, কোনে গুলিচালনা করলে কি কারণ সেয়া এতালে জানি পড়া হওয়া নাই। আটাইখিন কথা রহস্যর আবর্তত তদন্ত অব্যাহত রাখিছে আরক্ষী। এ এস জিরো থ্রি এ এইচ নাইন থ্রি টু টু নম্বরের এই গাড়িখনত যুবকগী আহিছিল বলে জানি পড়া গেছে। আঘাতপ্রাপ্ত যুবকজনক জে এম সি এইচত ভর্তি করা হয়েছে, এটা চিকিৎসাধীন অবস্থাত আছে যুবকগী। যোরহাটর লিচুবাড়ীত এই গুলিচালনার ঘটনা সংঘটিত হয়েছে, এখন বাগিচার ভিতর গুলিচালনা হয়েছে, যুবকগী আহত হয়েছে, তখন ততাতৈয়াকৈ জে এম সি এইচত ভর্তি করা হয়েছে। এইখান বাহনত আহিছিল মারুতি অল্টো বাহন, এ এস জিরো থ্রি এ এইচ নাইন থ্রি টু টু নম্বরের এইখান বাহন। কিন্তু কিহর ভাবে গুলিচালনার ঘটনা সংঘটিত হল, কোনে গুলিয়ালে সেই কথা পোহরলে অহা নাই। তিনিচুকীয়া বিধানসভা সমষ্টির অন্তর্গত লক্ষীপথার অঞ্চলত চব্বিশ গাঁও রাইজর যাতায়াতের ভাবে নির্মাণ করা নহল এটা উপকীপথ। রাইজে বারিষা দিনত কণ কণ শিশুর পরা রোগীলকে যন্ত্রণা ভুগিবলগা হয়েছে। লক্ষীপথার মাঝ কপৌহা গাঁর এই ভুক্তভোগী সকলে গাঁর পুরুষ মহিলা একত্রিত হয়েছে, বিধ্বস্ত পথসমূহ মেরামতির ওলাই আহিছে আর রাইজর উপর খুব ডিগবৈর সাংবাদিক রীণা কাকতি গগৈ আমাক আরো অধিক জানাব। উন্নয়নের ফোপলা স্বরূপ যেহেতু জিলিকি উঠিছে তিনিচুকীয়া বিধানসভা সমষ্টির অন্তর্গত এই লক্ষীপথার মাছ কপহা গাঁত, মই বর্তমান উপস্থিত আছো এই মাছ কপহা গাঁর রাইজর মাজত। লক্ষণীয় বিষয় যে তিনিচুকীয়া বিধানসভা সমষ্টির অন্তর্গত এই গাঁও সমূহ প্রায় চব্বিশ গাঁও যেহেতু অন্তর্ভুক্ত হয়ে আছে এই লক্ষীপথার বৃহত্তর অঞ্চল, কিন্তু বর্তমানে দেখা গেছে এই গাঁওখনত বহুতো সমস্যা, যে প্রথম প্রধান সমস্যা হিসাবে যেহেতু বাট পথর সমস্যা এটা জ্বলাকলা খুঁয়াইছে গাঁওবাসী। আর আজি যেহেতু গাঁওবাসী রাইজ এনেদরে ওলাই আহিছে বাট পথর মাজলে, যেহেতু প্রতিবাদমুখরও হয়ে পড়েছে, কিয়নো দীর্ঘদিনে এই সমস্যা যেহেতু বাট পথর জরাজীর্ণ সমস্যা, এই সমস্যা আজিলেক যেহেতু সমাধান নহয়। আমার আছে গাঁওখনের জ্যেষ্ঠ ব্যক্তি, আমি তেওঁৰ পৰা জানিব বিচাৰিম কি কব, যেহেতু বহু দীর্ঘদিনে এক সমস্যা বাট পথৰ সমস্যা। হয়, এইটো আমাৰ এইটো বহুত দিন, ঊনৈশশ পঞ্চাশ চনতে প্ৰায় আমাৰ গাঁৱৰ বাসীবিলাকে আহিছিলে, আজি এশত বছৰ হৈছে আজিলৈকে, কিন্তু কোনো এখন চৰকাৰে কৰা নাই। এতিয়া ধৰক তিনিচুকীয়া সমষ্টি, আমি বিধানসভা সমষ্টি অন্তৰ্গত হয়, তেখেত যিজন আমাৰ বিধায়ক আছিল তেখেতেও আমাক কোনো গুৰুত্বই নিদিলে। কিন্তু ইলেকশ্যনৰ সময়ত কয় আমি যে আপোনালোকৰ এই ৰাস্তাটো বনাই দিম, এই এনেকুৱা ধৰণৰ আশ্বাস দি থৈ যায়, কিন্তু আজিলৈকে হোৱা নাই। আৰু যেতিয়া আমি নামঘৰবিলাকত যেতিয়া আমাক বনাবলৈ দিছিলে, মাজত এবাৰ উদ্বোধন কৰিবলৈ আহিছিলে, তেতিয়াও কৈছিলে আপোনালোকৰ এই ৰাস্তাটো ইয়াৰ লাভপতি হৈ এনেকৈ বা কপোহাই মাছ কপোহালৈকে এইটো ৰাস্তাটো বনাই দিম, কিন্তু সেই আশ্বাস আজিলৈকে আশ্বাসেই হৈ থাকিলে, কোনো এটা আমি কাৰ্যক্ষেত্ৰত আগবঢ়া দেখা নাপালোঁ। নিশ্চয় যিহেতু গাঁওখনৰ মহিলা আছে, আইতাসকলে ওলাই আহিছে এনেদৰে পথৰ মাজলৈ, কিন্তু সমস্যাই জৰ্জৰিত হৈ আছে, কি ক'ব যদি বাৰিষা কালত বহু পানী হয় ৰাস্তাত, হয় আমাৰ পথাৰলৈ যোৱা ল'ৰা ছোৱালী স্কুললৈ যোৱা বহুত বোকা পানী, স্কুললৈ যাওঁতে পৰি যায়, কান্দি যায়, তেনেকৈ আমাৰ বহুত দুখ কষ্ট হৈছে। সেইকাৰণে আমাক মেইন আলি লাগে, আমাক একো নহ'লেও আমাৰ মেইন আলিটো লাগে আৰু। নিশ্চয় যিহেতু ৰাইজ ওলাই আহিছে বহু সমস্যাৰ জৰ্জৰিত হৈ আছে, কি ক'ব এখেতক? আমি পৰ্যবেক্ষণ কৰি এইটো দেখা পাওঁ, যিহেতু মোৰ বয়স এতিয়া বা চৌষষ্ঠি বছৰ হৈছে, যিটো সময়ৰ পৰা মই বুজি পাইছোঁ, সেইটো সময়ৰ পৰা দেখি আছোঁ যে আমাৰ মানুহে অহা যোৱা কৰোঁতে যথেষ্ট কষ্ট হৈছে। বাৰীত কিবা শাক পাচলি খেতি হয়, সেইবিলাকো উলিয়াই লৈ যাব নোৱাৰে, বিভিন্ন ধৰণৰ হয়, ল'ৰা ছোৱালীবিলাকে স্কুল অহা যোৱা কৰোঁতে যথেষ্ট কষ্ট পাইছে। তাৰ উপৰিও কি হৈছে, মাজে সময়ে আমাৰ যে সেই গৰ্ভৱতী তিৰোতাবিলাক হয়, গৰ্ভৱতী তিৰোতাবিলাকক হস্পিটেললৈ নিবলৈ হ'লে আমি চাৰিজন মানুহে
চাঙি এখন কৰি তেনেকৈ লৈ যাব লগা হয় বা ঠেলা এখনত তেনেকৈ লৈ যাব লগা হয়। লৈ যাওঁতে কি হয়, ৰাস্তাতে কেতিয়াবা সন্তান প্ৰসৱো হয়। মুঠৰ ওপৰত কথা হ'ল কি, আমি বিচাৰিছোঁ যে আমাৰ লক্ষীপথাৰৰ ভিতৰুৱা ৰাস্তা যিমানকেইটা আছে গোটেই ৰাস্তাখিনি চৰকাৰ তৰফৰ পৰা যিকোনো প্ৰকাৰে ভাল কৰি দিয়ক, তেতিয়া ল'ৰা ছোৱালীবিলাকৰ কাৰণে সুবিধা হয়। আকৌ অন্যান্য ক্ষেত্ৰতো অসুবিধা হয়, এতিয়া চাহপাতবোৰ উলিয়াব লাগে, হেৰি কৰিব লাগে, বেছি বৰষুণ দিলে বোকা হৈ গ'লে চাহপাতবোৰ উলিয়াব পৰা নাযায়, চিঙা চাহপাত তেনেকেই পৰি থাকে, বিভিন্ন ধৰণৰ অসুবিধাই দেখা দিয়ে। উদ্যোগ স্থাপনৰ নামত গোৱালপাৰা জিলাৰ মৰ্ণৰ দহিকতা সংৰক্ষিত বনাঞ্চলত হাজাৰ হাজাৰ মূল্যৱান শাল গছ কাটি তহিলং কৰিছে বি পি চি এল কোম্পানীটোৱে। উদ্যোগ স্থাপনৰ নামত দিনে নিশাই গছ কটাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। বিজেপি চৰকাৰে এফালে যদি অমৃত বৃক্ষ আন্দোলন কৰি ৰাজ্যত এক কোটি গছপুলি ৰোপণ কৰিছে, আনফালে গোৱালপাৰাত লাখ লাখ গছ কাটি বন ধ্বংসলীলা চলাইছে কোম্পানীটোৱে। খোদ ডি এফ অ তেজস্ব মৰিস্বামীৰ নিৰ্দেশত গছ কটাৰ অভিযোগ তুলিছে ৰাইজে। খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পিছত। মাইথন ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। আপুনি চাই আছে দুপুৰৰ সংবাদ। দিনজোৰা কাৰ্যসূচীৰে গোসাইগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। গোসাইগাঁৱৰ বল্লমগুৰিত নিৰ্মাণ কৰা আই টি আই মুকলি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে কোকৰাঝাৰ ৰেল ষ্টেচনত উড়ণ সেতু মুকলি কৰিলে তেখেতে। আনহাতে কোকৰাঝাৰৰ বিজেপি কাৰ্যালয় মুকলি কৰাৰ লগতে ৰাজহুৱা সভাত অৰুণোদয় কাৰ্ড বিতৰণ কৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। আমি আপোনাক দৃশ্য দেখুৱাইছো এই মুহূৰ্তত। ৰাজহুৱা সভাত অৰুণোদয় কাৰ্ড বিতৰণ কৰিছে অৰুণোদয় 2.0 নামেৰে। দিনজোৰা কাৰ্যসূচীৰে গোসাঁইগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক দেখা গৈছে। গোসাঁইগাঁৱৰ বল্লমগুৰিত আই টি আই মুকলি কৰিছে তেখেতে ৰেল ষ্টেচনৰ উড়ণ সেতু। কোকৰাঝাৰ বিজেপি কাৰ্যালয় মুকলি কৰিছে তেখেতে আৰু ৰাজহুৱা সভাত অৰুণোদয় কাৰ্ড বিতৰণ কৰিছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। গোসাঁইগাঁও, নলবাৰী আৰু গোগামুখ এই তিনিখন আই টি আই এল এন টিৰ সৈতে চলাবলৈ আমি বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিছিলোঁ। আজি মই গৌৰৱ অনুভৱ কৰোঁ যে এই তিনিখন আই টি আই এল এন টিয়ে প্ৰস্তুত কৰি উলিয়াইছে। বল্লমগুৰিৰ আই টি আইখন আজি আমি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলোঁ আৰু অনাগত এটা মাহৰ ভিতৰত বাকী দুখন আই টি আইও আমি উদ্বোধন কৰিম। এই বল্লমগুৰি আই টি আইতে টাটাৰ লগত লগ লাগি আমি আৰু এটা প্ৰজেক্ট বা আৰু এটা শিক্ষাৰ কেন্দ্ৰ আৰম্ভ কৰিছোঁ। সেইটো হ'ল আধুনিক উদ্যোগৰ সৈতে জড়িত ইণ্ডাষ্ট্ৰীসমূহত কেনেকৈ আমি মানৱ সম্পদ দিব পাৰোঁ। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স, আমাৰ 3D প্ৰিণ্টিং আদি যিবিলাক নতুন নতুন দেশত মানৱ সম্পদ বা নতুন নতুন ইণ্ডাষ্ট্ৰী 4.0 সৈতে জড়িত বিভিন্ন উদ্যোগ স্থাপন হ'ব, তাৰ মানৱ সম্পদ অত্যন্ত কাৰিকৰী মানদণ্ডৰ হ'ব লাগিব। টাটাৰ লগত আমি প্ৰায় 3,000 কোটি টকাৰ ব্যয়েৰে আৰু এটা প্ৰকল্প কৰি আছোঁ, যি তাৰ এটা অনুষ্ঠান আমাৰ বল্লমগুৰি আই টি আইটো আমি দেখা পাম। ৰাজ্যৰ আই টি আইসমূহৰ মানদণ্ডত বিশ্ব মানদণ্ডলৈ ৰূপান্তৰ কৰাৰ বাবে আমাৰ প্ৰচেষ্টা আজিৰ পৰা আমি এটা সফলতাৰ মুখ দেখিলোঁ। মহানগৰীত জালনোটসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰৰ সমীপৰ পৰা গ্ৰেপ্তাৰ হৈছে লখিমপুৰৰ মফিদুল ইছলাম আৰু ৰফিকুদ্দিন। অভিযানত জব্দ হৈছে 2,16,000 টকাৰ নকল নোট, 500 টকীয়া জালনোটৰ 9টা বাণ্ডেল আৰু প্ৰিণ্টিং মেচিন জব্দ কৰিছে এছ অ' জি আৰু জালুকবাৰী আৰক্ষীয়ে। খবৰ জনাইছোঁ আপোনাক, জালুকবাৰীত গ্ৰেপ্তাৰ হৈছে লখিমপুৰৰ দুই যুৱক। ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰৰ সমীপৰ পৰা গ্ৰেপ্তাৰ হৈছে মফিদুল ইছলাম আৰু ৰফিকুদ্দিন। জব্দ হৈছে 2,16,000 টকাৰ নকল নোট, 500 টকীয়া জালনোটৰ 9টা বান্দল আৰু প্ৰিণ্টিং মেচিন। এছ অ' জি আৰু জালুকবাৰীয়ে যুটীয়াভাৱে চলাইছিল এই অভিযান।
নলবাৰীত যেন শুভ উদয় হল চোৰৰ। নলবাৰীৰ বৰ্ণদ্দীৰ গণেশ দেৱালয়ত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল। চুৰি কৰা মূল বিগ্ৰহ আৰু অলংকাৰ উভতাই দিলে চোৰে। পুৱাই মন্দিৰৰ চোতালত থৈ গল গণেশৰ বিগ্ৰহ আৰু অলংকাৰ। উৎফুল্লিত হৈ দবা শংখ বজাই আনন্দ কৰিলে অঞ্চলটোৰ ৰাইজে। 7 অক্টোবৰত গণেশ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু তেতিয়াৰ পৰাই তেওঁলোকে আৰক্ষীকো খবৰ দিছিল, বিচাৰ খোচাৰ অঞ্চলটোও কৰি আছিল, কিন্তু চোৰৰ পৰা বিচাৰি পোৱা নাছিল। অৱশেষত নলবাৰীৰ বৰ্ণদ্দীৰ গণেশ দেৱালয়ত যি মূল বিগ্ৰহ চুৰি হৈছিল, অলংকাৰ চুৰি হৈছিল, সেই সকলোবোৰ চুৰে আহি উভতাই দিলে আৰু তাৰ পাছতে আনন্দিত হৈ দবা শংখ বজাই ৰাইজে এনে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে মন্দিৰ প্ৰাংগণত। যোৰহাটৰ অভিষুপ্ত এটি ৰোডত আকৌ দুৰ্ঘটনা ঘটিছে। মঙলবাৰে নিশা পুনৰ সংঘটিত হৈছে 3টাকৈ দুৰ্ঘটনা। যোৰহাট নগৰৰ ISBTৰ সমীপত এটা ৰোডত দুৰ্ঘটনা হৈছে। 8 অক্টোবৰৰ পৰা 10 অক্টোবৰৰ নিশালৈ 30টা দুৰ্ঘটনা সংঘটিত হৈছে। মাত্ৰ 3টা দিনত 30টাকৈ দুৰ্ঘটনা। গঢ়ে ধৰিবলৈ গ'লে প্ৰতিদিনে 10টা দুৰ্ঘটনা। বালি কঢ়োৱা গাড়ীৰ পৰা পথত পৰি যোৱা শিল বালিৰ পিছল খাই সংঘটিত হৈছে ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা। আৰক্ষী যোৰহাট পৌৰসভাক ফোন কৰি সকলো কথা বিৱৰি কৈছিল, কিন্তু সদুত্তৰ ৰাইজে নাপালে। মঙলবাৰে নিশা পুনৰ একেটা স্থানতে 3টাকৈ দুৰ্ঘটনা সংঘটিত হোৱাত আৰক্ষীক খবৰ দিয়াতহে গালৰে সকলোৰে। সেই সময়তে এই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰি যোৱা পুলিবৰৰ এক ব্যৱসায়ী দম্পতীয়ে তেওঁলোকৰ কৰ্মচাৰীসকলৰ লগত লৈ পথচোৱাৰ পৰা শিল বালিসমূহ আঁতৰাই পেলোৱাৰ ব্যৱস্থা কৰে আৰু তাৰ পাছতহে প্ৰশাসনৰ গাল লৰে আৰু পাছদিনাখন তেওঁলোকে পানী মাৰি চাফা কৰাৰ এক নাটকে ৰচে। 12 অক্টোবৰত যোৰহাটত অনুষ্ঠিত হ'বলগীয়া মুখ্যমন্ত্ৰীৰ অনুষ্ঠানৰ বাবে আৰক্ষী প্ৰশাসন ব্যস্ত হৈ থকাৰ সময়ত যোৰহাট নগৰৰ ৰাজপথত সংঘটিত হৈছে এটাৰ পাছত আনটোকৈ দুৰ্ঘটনা। সেই কথা উল্লেখ কৰি থ'ব লাগিব। খাবলৈ সোমাইছোঁ, শব্দ এটা হৈছে, তাৰপৰা তেতিয়া আহিছে চাওঁ নোৱাৰোঁ চাব, এনেকৈ কৈছে এজনে। বোলো কি হ'ল? বোলে আজিলৈকে এতিয়ালৈকে 27টা হ'ল। বোলো কি? বোলে এক্সিডেণ্ট। বোলো কেলে? বোলে এনেকৈ বালি পৰি আছে, কালি কানাইঘাটৰ বালি পেলাই থৈ গ'ল, বোলে কোনোবা ট্ৰাক এখনে পিছে পিছে পুলিচে খেদি আহিছিলে, গতিকে ট্ৰাকখনে এই স্পীড ব্ৰেকাৰটোত ঠেকেচা খাই গোটেই বালিখিনি পৰি গ'ল। এতিয়া বাইকত গাড়ীত অলপ অলপকৈ চুচৰি গৈ আছে, এতিয়ালৈকে 27জন হৈ গ'ল। তাত তৎক্ষণাত মই আৰু দুজন দেখিলোঁ, 3জনৰ এক্সিডেণ্ট মুখ আগত দেখিলোঁ। ৰাতি কিবা ডাম্পাৰ এখনে ইয়াতে এইবিলাক কানাইঘাটৰ বালি পৰি গ'ল ইয়াতে, পৰাৰ পাছত সেইদিনা ৰাতিও এক্সিডেণ্ট হৈছে, খালি আমি গম পোৱা নাই। এইখন নোৰে ৰেষ্টুৰেণ্ট হয়, ইয়াতে পৰহিৰ পৰা প্ৰায় 30জনমান এতিয়ালৈকে, এতিয়াতো আপোনালোকৰ লাইভ এটা হৈ আছিলে চালে, প্ৰায় 30জনমান মানে ইয়াতে বাইক লৈ লৈ পৰিছে। মই তেতিয়া পৰহি ডায়েল 100ত ফোন কৰিছোঁ ইমাৰ্জেঞ্চি নাম্বাৰত, যে ফোন কৰি পেলাই কৈছোঁ ইয়াতে এনেকৈ কৰিছে, আমাৰ মোৰ ল'ৰাটোৱেও ইয়াত ঝাৰু চাৰু দিলে, দিয়াৰ পাছত আকৌ ইফালে গৈ যায়। এইখিনি চব আমিতো এনিটাইম তাতে লাগি থাকিব নোৱাৰোঁ। তাৰপিছত মই ডায়েল 100 ফোন কৰাৰ পাছত তেখেতে মই কৈছোঁ ইমিডিয়েট মানে এটা একশ্যন লওক, ইয়াত ইনিচিয়েটিভ লৈ পেলাই ৰাস্তাটো চাফা কৰাই দিয়ক, বা ফায়াৰ ব্ৰিগেডৰ মাতি আনি যদি পানী দি পেলাই হেৰি কৰে সেইটো হয় ভাল, কিন্তু ইনষ্টেণ্ট ষ্টেপ ল'ম বুলি কৈ পেলাই টিল এতিয়ালৈকে আপোনাৰ একোৱেই কাম কৰা নাই, আৰু সেইটো কাৰণে এতিয়া 3টা মেজৰ এক্সিডেণ্ট। আৰু সেই বিষয়টো সংক্ৰান্তত জ্যেষ্ঠ সাংবাদিক গৌতম বৰাই আমাক সবিশেষ এই মুহূৰ্তত দেখুৱাব আৰু দুপৰৰ সংবাদৰ পৰা মই লগে লগে কৃপাঞ্জলি বিদায় ল'ম। নমস্কাৰ। এই স্থানতে সেই দুৰ্ঘটনা সংঘটিত হৈছিলে। কিছু নিলগত আপুনি নিশ্চয় এটা গতিৰোধক দেখা পাইছে, এটা স্পীড ব্ৰেকাৰ দেখা পাইছে। সেই স্পীড ব্ৰেকাৰতে হয়তো ঠেকেচা খাই গাড়ীখন কিছু স্পীডত আহিছিলে আৰু তাৰ পাছতে তাত কঢ়িয়াই অনা যি কানাইঘাটৰ শিল মিহলি যি বালি, সেই বালিয়ে পথৰ এই স্থানতে পৰি গৈছিলে। মই পথটো দেখুৱাব বিচাৰিছোঁ। ইয়াত এতিয়া কোনো শিল বালি পৰি থকা নাই, কিয়নো কালি পৰিষ্কাৰ কৰি তোলা হৈছে সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ অহাৰ পিছতে। আৰু এই স্থানতে দুৰ্ঘটনা সংঘটিত হৈছিলে, কিন্তু কপাল ভাল আছিল যে সেইসকল বাইক আৰোহী বা স্কুটি আৰোহী পথত পৰি যোৱাৰ পাছত পিছফালৰ পৰা কোনো সেই সময়ত গাড়ী অহা নাছিলে, য'ত নেকি তেওঁলোকে প্ৰাণহানি হ'ব লগা নহ'ল। আৰু যি স্থানীয় লোক আছে তেওঁলোকেও আমাক জানিবলৈ দিছে যে কেনেধৰণে এই দুৰ্ঘটনা 8 তাৰিখৰ পৰা তেওঁলোকে দেখা পাই আহিছে। তেওঁলোকে পৌৰসভাকো অৱগত কৰিছিলে, যোৰহাটৰ পৌৰসভাক অৱগত কৰিছিলে যাতে তেওঁলোকৰ কৰ্মচাৰীয়ে এই যি পথত পৰি থকা শিল বালিসমূহ পৰিষ্কাৰ কৰি চাফা কৰি দিয়ে যাতে দুৰ্ঘটনা সংঘটিত নহয়, কিন্তু কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। 8 তাৰিখৰ পৰা 9 তাৰিখ, 9 তাৰিখৰ পৰা 10 তাৰিখ প্ৰশাসন ব্যস্ত হৈ আছে, মুখ্যমন্ত্ৰীৰ
কার্যসূচীক লো যেহেতু 12 তারিখে যোরহাটের মুখ্যমন্ত্রীর কার্যসূচী আছে, গতিকে আরক্ষী প্রশাসন তাত ব্যস্ত হয়ে আছে। কিন্তু এনে ধরনের যদি আজি তারিখ এইদরে পথটা এনেদরে থাকিলেন এটা গুরুতর।